নমস্কাৰ, মোৰ নাম অংশুমান শইকীয়া। মই A1 একাডেমী ক্লাছ 5ত পঢ়োঁ। আজি মই ডেম'ক্ৰেচি লাইভত খুব প্ৰতিভা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ আহিছোঁ। এটি আধুনিক নৃত্য পৰিৱেশন কৰিম। ৰাধা যায় যমুনা কাষতে কলচী লৈ, তুমি চাই কৃষ্ণই হাততে বাঘি লৈ। ৰাধা যায় যমুনা কাষতে কলচী লৈ, তুমি চাই কৃষ্ণই হাততে বাঘি লৈ। ৰাধা বোলে তুমি বৰ দুষ্ট গোসাঁই, এই শুনি কৃষ্ণই মনতে ৰখ পাই। বাজিলে ঐ বাজিলে কৃষ্ণৰ বাঘি বাজিলে, বাজিলে ঐ বাজিলে প্ৰেমৰ বাঘি বাজিলে, মাৰিলে ঐ মাৰিলে ৰাধাই বঠা মাৰিলে, বজালে ঐ বজালে মোকে কৃষ্ণ সজালে, চলিলে ঐ চলিলে আমাৰ নাও চলিলে। ৰাধা যায় যমুনা কাষতে কলচী লৈ, তুমি চাই কৃষ্ণই হাততে বাঘি লৈ। ৰাধা বোলে তুমি বৰ দুষ্ট গোসাঁই, এই শুনি কৃষ্ণই মনতে ৰখ পাই। বাজিলে ঐ বাজিলে কৃষ্ণৰ বাঘি বাজিলে, নাচিলে ঐ নাচিলে দাদাই ককাল ভাগিলে, দেখি দেখি গোপগোপী উদা দুখাই আহিলে, চলিলে ঐ চলিলে ভৱনে নাও চলিলে।